মণ্ডলী দেবরাজ দাম্ভিক দক্ষরাজে শিৱহীন মহাযজ্ঞ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক কিন্তু শিৱহীন মহাযজ্ঞ নহ'ব সম্ফল তথাপিতো দেৱগণ দেবরাজ শংকাভাৱ জাগিছে মনত ঘটিব পলয় যেন অতি সোনকালে দেৱৰাজ মোৰো একে শংকা ভাৱ জাগিছে মনত মহাৰাজ ঘটিব প্ৰলয় যেন সৃষ্টি আমাৰ যজ্ঞতেই ঘটিব প্ৰলয় দেখা নাই ইয়াৰ প্ৰতিকাৰ দেবরাজ দেবরাজ আহক সকলোটি জনাও প্ৰভুক নিশ্চয় ৰাখিব আমাক ভকত বৎসলে তেন্তে আহা দেৱগণ দেবরাজ নাৰায়ণক স্মৰণ কৰি ধন্য কৰোঁ আমাৰ জীৱন নমো নমো নারায়ণ ও গতির গতি তোমার শরণে প্রভু সহস্র প্রণতি তুমি সর্ব আত্মা হৰি অনাদিকাৰণ ৰক্ষা কৰা জগতক পখিলো প্ৰিয় কমলা মহাভাগ্য দেখা পালো ভক্তগণ দেখা পালো দেবেন্দ্ৰক ওঠা দেৱগণ কোৱা দেবেন্দ্ৰ প্ৰভু সৃষ্টিত কি এনে ঘটিল প্ৰমাদ যাৰ বাবে আৰাধিলা মোক শুনা তেন্তে পদ্মপাণি কোৱা দেবেন্দ্ৰ বিশ্বৰে ধ্বংস সৃষ্টিৰ পলয় দেখা পাই অতি ওচৰত শংকিত আমি দেৱতা সমাজ দিয়া প্ৰভু ৰক্ষাৰ উপায় কি কোৱা দেবেন্দ্ৰ সৃষ্টিত ঘটিছে প্ৰলয় দেবেন্দ্ৰ ভাঙি পাতি ভালদৰে বুজাই কোৱা আমি যে একোৱেই বুজিব পৰা নাই প্ৰভু নারায়ণে নারায়ণ হে অন্তৰ্যামী নারায়ণ কিয় বাৰু দেৱগণকে কৰিছা চালনা দেৱঋষি শিৱহীন মহাযজ্ঞ যদি হয় সম্পাদন সৃষ্টি জানো ৰব স্থিৰ হ'ল ক'ত হ'ব শিৱহীন মহাযজ্ঞ আয়োজন আৰু কোনে কৰে এনে মহান যজ্ঞ শুনা দেৱী প্ৰজাপতি দক্ষ মহাৰাজে শিৱহীন মহাযজ্ঞ কৰি আয়োজন নিমন্ত্ৰণ জনাইছে আমাক দিনয়নক উপেক্ষী সকলোটি নিমন্ত্ৰিত সেই যজ্ঞলৈ পিছে দেবেন্দ্ৰ ইয়াৰ পৰিণাম কি হ'ব পৰিণাম হ'ব তাত অতি ভয়ংকৰ দক্ষৰ দুহিতা সতি পিতৃগৃহে গৈ শিৱ নিন্দা শুনিব যেতিয়া পাৰিবনে স্থিৰ হৈ ৰ'ব সেইখন দিশখনত ঘটে যদি কিবা অঘটন ৰ'ব জানো স্থিৰ হৈ দেৱতী নয়ন জতাৰে বান্ধোন খুলি পলাই হুংকাৰে তাণ্ডৱ কৰিব যেতিয়া নহ'বনে বিশ্ব ধ্বংস এটি পলকতে শুনা দেবেন্দ্ৰ শিৱহীন মহাযজ্ঞ কদাপিতো নহ'ব সম্ভৱ প্ৰভু ত্ৰিপুৰাৰীক হেয়জ্ঞান কৰি যি যজ্ঞ আৰম্ভিছে দাম্ভিক দক্ষই সময়ত পাব তাৰ উচিত প্ৰতিফল তেন্তে প্ৰভু দেবেন্দ্ৰ নেদেখোঁ আৰু চিন্তাৰ কাৰণ ব'লা দেৱগণ
দক্ষৰ যজ্ঞলৈ যাওঁ আমি সকলোতে দেৱতাৰ উপস্থিতি তাত হ'ব একান্তই প্ৰয়োজন ভাল দেৱৰা যোৱা যোৱা দেৱগণ সময়ত আমাক কৰিবা সাক্ষাৎ ভাল প্ৰভু প্ৰভু দেৱঋষি সমিধান পাই আনন্দ মনেৰে গুচি গ'ল দেৱগণ নিষ্কৰ্তব্যৰ ক্ষেত্ৰত কিন্তু মনত মোৰ লাগিছে সংশয় দেৱঋষি সঁচাকৈ দিব লাগিব নেকি সতীয়ে প্ৰাণ আহুতি সেই যজ্ঞত শুনা দেৱঋষি বিচিত্ৰ বিশ্ব সহস্ৰ নতুনত্ব সৃষ্টিৰ বাবে ধ্বংসৰো হয় প্ৰয়োজন হৌৱা হৌৱা চোৱা দেৱঋষি শূন্য মাৰ্গলৈ জয় তাৰকাসুৰ জয় তাৰকাসুৰ জয় তাৰকাসুৰ শুনা শুনা দেৱঋষি প্ৰভু প্ৰবল প্ৰতাপী তাৰকাসুৰে সৈন্যে স্বৰ্গপুৰী কৰিব আক্ৰমণ কাঢ়ি ল'ব তাৰকে স্বৰ্গৰ ৰাজসিংহাসন নাৰায়ণ বনে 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 ছদ্মবেশে দেৱতাই ফুৰিব অনাই বনাই বুজিলোঁ দুৰ্দান্ত তাৰকাসুৰক বধিব পৰা শক্তি দেৱ সমাজৰ কাৰোৱেই নাই কিন্তু হে জনাৰ্দ দেৱঋষি দক্ষৰ মহাযজ্ঞ আৰু তাৰকাসুৰৰ মাজত কি সম্বন্ধ আছে শুনা দেৱঋষি কোৱা শুনা প্ৰিয় প্ৰভু প্ৰবল প্ৰতাপী বিশ্বত্ৰাসী তাৰকাসুৰক বধিবৰ বাবে এতিয়াও জন্ম হোৱা নাই দেৱসেনাপতি শিৱৰ ঔৰসত পুত্ৰ জন্মিব যেতিয়া তেতিয়াই তাৰকৰ মিলিব মৰণ নাৰায়ণ কিন্তু দেৱঋষি কিন্তু কি এই জন্মত গৰ্ভধাৰণ নকৰে সতীয়ে হৰ গৌৰীৰ মিলিব যেতিয়া অপূৰ্ব মিলন তেতিয়াই জন্ম হ'ব কাৰ্তিক কুমাৰৰ তাৰকক বধিবৰ হেতু নাৰায়ণে নাৰায়ণ গতিকে শুনা দেৱঋষি কোৱা অতিকে প্ৰয়োজন দক্ষৰ দুহিতা সতীৰ দেশ বিসৰ্জন নাৰায়ণে নাৰায়ণে নাৰায়ণ বুজিলোঁ নাই আৰু মনত সংশয় ইচ্ছাময় তুমি ভগৱান তোমাৰ ইচ্ছাই নিশ্চয় হ'ব বাৰু দয়াময় দেৱঋষি পৰস্য উভয়ৰে চৰণে সেৱা জনাই আমিও যাওঁ দক্ষৰ যজ্ঞলৈ নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি তোমাৰ চৰণে প্ৰভু সহস্ৰমী নদী নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি তোমাৰ চৰণে প্ৰভু সহস্ৰমী নদী তুমি ব্ৰহ্মা তুমি বিষ্ণু তুমি মহেশ্বৰ চৰাচৰ জগতৰ তুমি সেই চাৰে নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি তোমাৰ চৰণে প্ৰভু সহস্ৰমী নাতি তোমাৰ চৰণে প্ৰভু সহস্ৰমী নাতি নাৰায়ণ বলা প্ৰিয় প্ৰভু আমিও নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ বলক প্ৰভু
সেনাপতি আৰু মিত্ৰবৰ কোনোবাৰে মহাসমৰৰ কৰি আয়োজন জিৰিব লাগিব আমি স্বৰ্গ মৰ্ত্য পাতাল ত্ৰিভুৱন প্ৰথমতে স্বৰ্গ জয় তাৰ পাছত মৰ্ত্যত আছে মানে যত মানে ৰাজেন্দ্ৰ মণ্ডলী সকলোকে কৰি মখিব দৈত্য সৈন্যই সেনাপতি আচৰে প্ৰস্তুত হৈ মোৰ হয় হস্তি ৰথ ৰথি চতুৰংগ দল দৈত্যৰাজ সিংহধৰত প্ৰস্তুত কৰি ৰখা হৈছে হয় হস্তি ৰথ ৰথি যতমানে যুদ্ধৰ সময় আপেক্ষিছে কেৱল অদোষৰ বাবে অকল সিমানেই নহয় সেনাপতি অকল সিমানেই নহয় জীৱন তুচ্ছ জ্ঞান কৰা সেই দেৱতা সমাজে আমাক হীন বুলি নিচ বুলি কৰা অপমানে শৰীৰতে ৰক্ত সঞ্চালন হৈ আৰু তাৰে লিখান শিকাই সাৰখাৰিত কৰে বিশ্ব ব্ৰহ্মাণ্ড সেনাপতি আৰু মিত্ৰবৰ অহা সমৰৰ আৰম্ভণিৰ পূৰ্বে মোৰ প্ৰধান আৰাধ্য প্ৰভু ব্ৰহ্মদেৱ কঠোৰ তপস্যাৰে তুষ্ট কৰি লভিলওঁ মই অমৰত্বৰ আৰু তাৰ পাছত কি যুদ্ধযাত্ৰা হ'ব কেনে দেখা তোমালোকে মোৰ এই আঁচনি মনৰ উত্তম যাওক আপুনি অপস্যৰ হেতু লাভ কৰক আৰু তাৰ পাছত প্ৰৱেশ কৰে অমৰাৱতীপুৰে খেতি পথাম প্ৰথম দেৱতাক বনৰ ভিতৰে আৰু আহু মানে উলতি ৰাজ্যৰ তদাৰকৰ ভাৰ কথাটো তোমালোক দুয়োৰে হাত বাবে আপুনি নিশ্চিন্ত থাকক স্বৰ্গৰ পাৰিজাত নন্দন বন বিলাক ভুগিছ তই আনন্দ মনে নাই আৰু বেছি পৰ নদী পালনে প্ৰৱেশ কৰি তোৰ নন্দন বন আছে যত স্বৰ্গৰ ৰম্ভা মেনকা তিলোত্তমা স্বৰ্গ ৰাজ্যত পান কৰি সকলোৰে অনন্ত যৌৱন চিৰদিন চিৰকাল কদমময় মহা